লাগিছে আমাৰ মাননীয় মোদী ডাঙৰীয়াৰ আহ্বান মৰ্মে গোটেই দেশত যি খেলৰ মহাৰণ আপোনালোকে জানে তাৰে এটা অংশ হিচাপে আজি ইয়াত আমাৰ গুৱাহাটী জিলা সমিতিয়ে কেৰম খেলৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে তাত আমি আহি ভাগ লৈছোঁ আৰু খেলুৱৈসকলক আমি উদগনি জনাবলৈ ইয়াত উপস্থিত হৈছোঁ জিলা সমিতিক ধন্যবাদ দিছোঁ আৰু মানসিক আৰু শাৰীৰিক উৎকৰ্ষ সাধনৰ কাৰণে খেলটো বিভিন্ন যিকোনো খেল হওক অতি প্ৰয়োজনীয় কথা সেইটো কথা মনি ডাঙৰীয়া সদায় কয় ভূপেন দাই গাইছিলে যে এই পৃথিৱী এখন ক্ৰীড়াংগন ক্ৰীড়া হল শান্তিৰ প্ৰাংগন আৰু কেৰম খেলটো এনেকুৱা এটা খেল ঘৰৰ ভিতৰতে সুন্দৰকৈ খেলিব পাৰে আগতে আমি সৰু থাকোঁতে আমি দেখিছিলোঁ সকলোৰে ঘৰে ঘৰে কেৰম সকলোৱে কেৰম খেলে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আহ্বানত সমগ্ৰ ভাৰতবৰ্ষতে খেল মহাৰণ আৰম্ভ হৈছে আৰু ইয়াৰ অন্তৰ্নিহিত সত্য এইটোৱেই যে আমি ভাৰতবৰ্ষই ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত আমি বহু প্ৰগতি লাভ কৰিছোঁ উন্নতি লাভ কৰিছোঁ উন্নয়ন হৈছে ভাৰতবৰ্ষৰ অৰ্থনীতি বিশ্বৰ পঞ্চম অৰ্থনীতি আগবঢ়া অৰ্থনীতি আৰু হিচাপে আজি পৰিগণিত হৈছে পঞ্চম শ্ৰেষ্ঠ অৰ্থনীতি হিচাপে পৰিগণিত হৈছে আমি অকল অৰ্থনৈতিক ক্ষেত্ৰখনত আগবাঢ়িলেই নহ'ব আমি আমাৰ ভাৰতবৰ্ষৰ সামগ্ৰিক আমাৰ উন্নয়ন হ'ব লাগিব সকলো ক্ষেত্ৰতে আমি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত স্থান পাব লাগিব লাগিছে আমাৰ মাননীয় মোদী ডাঙৰীয়াৰ আহ্বান মৰ্মে গোটেই দেশত যি খেলৰ মহাৰণ আপোনালোকে জানে তাৰে এটা অংশ হিচাপে আজি ইয়াত আমাৰ গুৱাহাটী জিলা সমিতিয়ে কেৰম খেলৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে তাত আমি আহি ভাগ লৈছোঁ আৰু খেলুৱৈসকলক আমি উদগনি জনাবলৈ ইয়াত উপস্থিত হৈছোঁ জিলা সমিতিক ধন্যবাদ দিছোঁ আৰু মানসিক আৰু শাৰীৰিক উৎকৰ্ষ সাধনৰ কাৰণে খেলটো বিভিন্ন যিকোনো খেল হওক অতি প্ৰয়োজনীয় কথা সেইটো কথা মনি ডাঙৰীয়া সদায় কয় ভূপেন দাই গাইছিলে যে এই পৃথিৱী এখন ক্ৰীড়াংগন ক্ৰীড়া হল শান্তিৰ প্ৰাংগন আৰু কেৰম খেলটো এনেকুৱা এটা খেল ঘৰৰ ভিতৰতে সুন্দৰকৈ খেলিব পাৰে আগতে আমি সৰু থাকোঁতে আমি দেখিছিলোঁ সকলোৰে ঘৰে ঘৰে কেৰম সকলোৱে কেৰম খেলে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আহ্বানত সমগ্ৰ ভাৰতবৰ্ষতে খেল মহাৰণ আৰম্ভ হৈছে আৰু ইয়াৰ অন্তৰ্নিহিত সত্য এইটোৱেই যে আমি ভাৰতবৰ্ষই ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত আমি বহু প্ৰগতি লাভ কৰিছোঁ উন্নতি লাভ কৰিছোঁ উন্নয়ন হৈছে ভাৰতবৰ্ষৰ অৰ্থনীতি বিশ্বৰ পঞ্চম অৰ্থনীতি আগবঢ়া অৰ্থনীতি আৰু হিচাপে আজি পৰিগণিত হৈছে পঞ্চম শ্ৰেষ্ঠ অৰ্থনীতি হিচাপে পৰিগণিত হৈছে আমি অকল অৰ্থনৈতিক ক্ষেত্ৰখনত আগবাঢ়িলেই নহ'ব আমি আমাৰ ভাৰতবৰ্ষৰ সামগ্ৰিক আমাৰ উন্নয়ন হ'ব লাগিব সকলো ক্ষেত্ৰতে আমি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত স্থান পাব লাগিব